System to sound. Phone pay logot. Bluetooth box. Magic in off. As even a new car to bear. Take a Fabuluga, Homakoti, Iron Pania Confajab. Okay. Iron pani to hoy gose to iron pani dukan eikhon iron pani to hoy gose ga iron pani dukan tasot dukmun nijor dukan lahi mo masala keta loilo age ga beay mo masala sahib masala ki ki masala lai gote keta mo loilo sura prothome boil koilolu boil hoye eka tu gom pase Nimo Ocon Boyle Nimo Ocon Didibo Nimo Ocon Didibo The boil with a punti upon a camera pias, yes, yes, catty of Novosta bear, yes, catty. Pale boil who has a Palamo can he behind to tell little this. When I boil up on a mum, that can he did the sock. Gabe, iron panny for the mul monks to hover, honey monks to love like a divo. সুন্দরকে লাই দিব যাতে কোনো একদম হৈ না রাখে একদম মজা আগে অকমান পিয়াজটো অক রঙা হবলৈ দিব অকমান রঙা হবলৈ দিব রঙা হলে মানে সাতটো আহি যায় ইফালে আপোনালোকে সাতটো ইফালে মানে কি হল মাংসটো ইফালে বয়ল হৈ আছে দেখিছেনে বয়ল হৈ আছে সুন্দর বয়ল টুপা ডাইক আগতে হেই কৰি লওঁ গৰম বেছি ধৈ লওঁ তাৰ পিছত বাস বাকি দিলে দেখিছেনে Forget it, forget it. Yeah, forget it. Loge loge. Apna clean dekhibo. Tabi soya jukai diok. Tai phale to kya hit mal hoye ase apna gom paisi. Ten ten jeans top, jeans jeans top. Ei to sab kya jukai soliya ase. Ei to. Ei to ei to ei to mangsa lo di dilu. Iron pani hoye golo ugahi ase kane. Ei to. Kuch kuch loge. Tapa sikhara sikilo. Customer, I say, yo, pay on air. It is a good name. All of the city and Muscon Sagra, the letter, Muscon had a little east of one region. Who never naturally Tanya no care to Tanya and to Gahoy Mancola, I don't Pani Hobo. Gadubia, I can add a lot of food asset. Nemusipi that is what upon a start of Muscon to give a listener. It is a poor cry as egg. এই তো তার যেতিয়া বস্তুটো সিজিব নহয় আপুনি গম পাইছে যে মালটো অকণ আইপচাক ৰং দিছেনে তাক বাকি দিয়া লগে লগে ৰংটো এটো আহি গল এই আইৰণ পানী লুকুৱাই দিছোঁ কাৰণ ব্লাক ফেচবুকত দিয়া বস্তু নহয়তো মই মনে মনে খাম আইৰণ পানী ফটি মোৰ গাহৰি মাংস দিওঁ এইটো মনে মনে খাই থাকা এইটো বাস লুকুৱাই খোৱা মানে এইবিলাক বস্তুবিলাক ঘপককৈ দেখুৱাব নোৱাৰি এইটো মানে বেলেগ বস্তু খালেও মানুহে ডাইক ইটো মানে আইৰণ পানী বুলিয়ে ক'ব কাৰণে লুকুৱাই লৈ খাই দিলোঁ লুকুৱাই দিলোঁ আকৌ এপিচ খাই দিয়া ফাউটকৈ মাৰি দিয়া আৰু এইটো কেনা টানি এনেকুৱা জ্বৰ আপোনালোকে ফাটি যাব বুলি কৈছোঁ নহয় দেখিছেনে এইটো বাছ গা বেয়া কি কৰিবা উপায় নাই এইটো তাকে দায়িত্ব দিছোঁ এইটো গাহৰি মাংসটোৰ লগত মই আইৰণ পানীটো দি আছোঁ এইটো মোৰ গাটো যে বেয়া এইটো আইৰণটো মই দি আছোঁ ঘৰ মানুহে গম পাব যে সেইকাৰণে মই মনে মনে আইৰণ পানীটো লুকুৱাই লুকাই দি আছোঁ গাটো বেয়া মানে সেইটো এইটো ৰাইজে বুজি পাব কাৰণ আইৰণ পানীটো মই ডাইৰেক্ট দেখুৱাব নোৱাৰোঁ এইটো ফেচবুকত বেয়া বুলি ক'ব মানুহেও ক'ব বোলে তুমি এইবিলাক মদ চদ খোৱা দেখুৱাইছা সেইকাৰণে মদ বুলি নকয় এইটো আইৰণ পানী বুলি কয় এইটো দিছে আমাৰ পিচটো দেখিছা মানে পিচটো এইটো চা মজা টানি আন তাক উফ্ৰাম খাবনো বা বিকো হয় এইটো পুৰা মাৰে একদম সি যিমানে নাখাওক পিকে তাৰ চেহা কিন্তু নুঠে দিছেনে আপোনালোকে আপুনি যিমানেই বেয়া ভাবি নলওক সি যিমানেই নাখাওক পিকে কেতিয়াও বডি নাহে আৰু কেতিয়াও এইটো চাইডে চাইড দিছে এইটো আইৰণ পানীটো ক'লে গ'লোঁ আইৰণ পানীটো নাই নাই লুকুৱাই থৈ আছে মাইকী মানে অহা যোৱা কৰি আছেতো বজাব নহবা এইটো এই ওপৰৰ পৰা মাৰি দিছে কাৰণ আপোনালোকে গম পাই যে এইটো এইটো শব্দটো শুনিছে কটন গৈছে এতিয়া মাৰি আছে মাৰ মাৰ পিকে তুৱেদিন আও বেমাৰ বুলি কৈ মাইকী মানে বুঢ়ী বুঢ়ী আকৌ খাই আছ
গম পাইছো দে, মার আৰু মার। ইছ ৰাম বেয়া আছো ভাই। তাতে কোনোদিন মাংস খাবই পৰা নাই, দেখুৱাই দিছে আকৌ প্লেটখন। এইটো এইটো বেমাৰ যোৱা, এইটো ৰহৈ এজনী মাৰ মাৰ মাৰ। অঁ কি মজা, খাবা নালাগে, তোমাৰ জলপান আছে। নিজে নিজে মানে নিজে নিজে খাব লাগিব, বুঝিছ? আকৌ প্লেটখন মই দি থ'ব লাগিব। দুনো কেম্বৰ তেলি আছে, মনতা ঘৰ আলিবাটা মনতা ঘৰ।